নমস্কাৰ কেডিউ টিউটৰিয়েললৈ মই সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডটিৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন শীৰ্ষক পাঠটিৰ স্বদেশী আন্দোলন আৰু জাতীয় কংগ্ৰেছ অধ্যায়টি আলোচনা কৰা হ'ব আৰু ইয়াৰ লগতে গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰা হ'ব। এই প্ৰশ্নসমূহ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে আৰু ইয়াৰ লগতে এইটো লক্ষ্য ৰখা হৈছে যাতে প্ৰশ্নসমূহ আৰু উত্তৰৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে পাঠটি সহজে আয়ত্ত কৰিব পাৰে আৰু মনত ৰাখিব পাৰে। গতিকে এই ভিডিঅ'টো ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ আৰু ছাত্ৰ-ছাত্ৰীসকলে এই পাঠটো আয়ত্ত কৰিব পাৰিব আৰু পৰীক্ষাত যথেষ্ট উপকৃত হ'ব। গতিকে মই সকলোকে পাঠটি শেষলৈকে চাবলৈ অনুৰোধ জনাইছো। স্বদেশী আন্দোলন আৰু জাতীয় কংগ্ৰেছ। বংগ বিভাজনক কেন্দ্ৰ কৰি বংগদেশত স্বদেশী আন্দোলন গঢ়ি উঠিছিলে। এই আন্দোলনটো সমগ্ৰ ভাৰতবৰ্ষত বিয়পাই দিছিলে জাতীয় কংগ্ৰেছৰ জৰিয়তে। জাতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰোধিতা কৰি সমগ্ৰ ভাৰতবৰ্ষত জনমত গঠন কৰিছিল। স্বদেশী আন্দোলনৰ ফলত জাতীয় সাহিত্য, জাতীয় শিক্ষা, স্বদেশী শিল্প উদ্যোগ আদি গঢ়ি উঠাৰ লগতে জাতীয় কংগ্ৰেছৰ চিন্তা চৰ্চাটো পৰিৱৰ্তন আহিছিলে। জাতীয় কংগ্ৰেছৰ 1885 খ্ৰীষ্টাব্দত যেতিয়া জন্ম হৈছিলে সেই সময়ত জাতীয় কংগ্ৰেছে ভাৰতীয়সকলৰ আৰ্থিক আৰু সামাজিক উন্নয়নৰ ওপৰত ব্ৰিটিছ চৰকাৰৰ লগত সহযোগিতা কৰাৰ মনোনিৱেশ কৰিছিলে। কিন্তু বংগ বিভাজনৰ কেন্দ্ৰ কৰি গঢ়ি উঠা স্বদেশী আন্দোলনৰ পিছত জাতীয় কংগ্ৰেছে গণসংগ্ৰামৰ মাজেদি ভাৰতীয়সকলৰ উন্নতি সম্ভৱ এই ভাৱনা বা চিন্তা চৰ্চা আহিবলৈ ধৰিলে আৰু জাতীয় কংগ্ৰেছে নীতি আৰু কৰ্মপন্থা সলনি কৰিবলৈ ধৰিলে আৰু এক গণসংগ্ৰামৰ প্ৰস্তুতি আৰম্ভ কৰিছিলে। আৰু ইয়াৰ লগতে স্বদেশী আন্দোলনটোৰ জৰিয়তে স্বদেশী আন্দোলনৰ জাতীয় কংগ্ৰেছে যি সহযোগ কৰিলে বা জাতীয় কংগ্ৰেছে স্বদেশী আন্দোলনত অংশগ্ৰহণ কৰিলে, এই অংশগ্ৰহণৰ জৰিয়তে জাতীয় কংগ্ৰেছে সমগ্ৰ ভাৰতবাসীক একগোট কৰাত সহায় কৰিছিলে বা জাতীয় কংগ্ৰেছৰ জৰিয়তে সমগ্ৰ ভাৰতবাসী একত্ৰিত হোৱাৰ সুযোগ লাভ কৰিছিলে। গতিকে পাঠটো অতি গুৰুত্বপূৰ্ণ আৰু পাঠটোৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে এই গোটেই অধ্যায়টো আয়ত্ত কৰিব পাৰিব। পাঠটোৰ শেষত এই প্ৰশ্ন উত্তৰ আলোচনা কৰিম। এই গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহ মই পূৰ্বতেও কৈছো, ইয়াৰ আগৰ শ্লাইডখনতো কৈছো যে এই প্ৰশ্ন উত্তৰসমূহ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা প্ৰস্তুত কৰা হৈছে আৰু পাঠটো যাতে আয়ত্ত কৰিব পাৰে সেইটো লক্ষ্য ৰাখি প্ৰস্তুত কৰা হৈছে। গতিকে এই পাঠটোৱে ছাত্ৰ-ছাত্ৰীসকলক যথেষ্ট উপকৃত কৰিব, পৰীক্ষাত সহায় কৰিব। কেডিউ টিউটৰিয়েল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰক, শ্বেয়াৰ কৰক আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে ফ'ল' কৰক। ভৱিষ্যতে আৰু নতুন নতুন ভিডিঅ'ত ছাত্ৰ-ছাত্ৰীসকলে উপকৃত হ'ব পাৰিব। জাতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰোধিতা কৰি স্বদেশী আন্দোলনটো সমৰ্থন কৰিছিলে আৰু জাতীয় কংগ্ৰেছে বংগ বিভাজনক কেন্দ্ৰ কৰি ভাৰতৰ জাতীয় জীৱনত এটা বৃহৎ অনুষ্ঠান হিচাপে আত্মপ্ৰকাশ কৰাৰ সুযোগ লাভ কৰিছিলে আৰু এই সুযোগটো গ্ৰহণ কৰিছিলে। জাতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰোধিতা কৰি সমগ্ৰ ভাৰতবৰ্ষত বংগ বিভাজনৰ বিৰুদ্ধে জনমত গঠন কৰিছিলে আৰু সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণৰ সমৰ্থন লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু ইয়াৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষৰ লোকসকল একত্ৰিত হোৱাৰ সুযোগ লাভ কৰিছিলে। সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়, বিপিন চন্দ্ৰ পাল, অৰবিন্দ ঘোষ, অশ্বিনী কুমাৰ দত্ত আদি ৰাজনৈতিক নেতাই জাতীয় কংগ্ৰেছৰ যোগেদি সমগ্ৰ ভাৰতবৰ্ষত
বংগ বিভাজনৰ বিৰুদ্ধে জনমত গঠন কৰাত সফল হৈছিলে। আৰু এই বংগ বিভাজনৰ বিৰোধিতা কৰি বংগ ভংগ কৰাৰ বা বংগ ভংগৰ কাৰ্যকৰী কৰাৰ আগে আগে লালা লাজপত ৰায় আৰু গোপাল কৃষ্ণ গোখলে জাতীয় কংগ্ৰেছৰ প্ৰতিনিধি হিচাপে 1905 চনৰ 6 জুলাই লণ্ডনত উপস্থিত হৈ বংগভংগ আঁচনি পৰিত্যাগ কৰিবলৈ চৰকাৰৰ ওচৰত আবেদন জনাইছিলে। আৰু এই আবেদনখন বংগবাসীৰ স্বাক্ষৰ সহ লৈ এই আবেদনখন ব্ৰিটিছ চৰকাৰৰ ওচৰত কৰিছিলে। কিন্তু ব্ৰিটিছ চৰকাৰে ইয়াত গুৰুত্ব নিদি বংগভংগ কাৰ্যকৰী কৰাত জাতীয় কংগ্ৰেছে বংগভংগৰ বিৰুদ্ধে দৃঢ় স্থিতি গ্ৰহণ কৰিবলৈ সাজু হৈছিলে। আৰু যেতিয়া জাতীয় কংগ্ৰেছে দৃঢ় স্থিতি লৈ বংগভংগৰ যি প্ৰতিবাদ এই তীব্ৰতৰ কৰাত চৰকাৰে অৰ্থাৎ ব্ৰিটিছ চৰকাৰে এই আন্দোলনৰ ওচৰত সেও হৈ বংগ ভংগ যিটো কাৰ্যকৰী কৰিছিলে সেইটো পুনৰ বংগভংগ বিভাজিত বংগদেশক পুনৰ একত্ৰিত কৰাৰ সিদ্ধান্ত লয় বা একত্ৰিতকৰণ কৰিবলৈ বাধ্য হয়। জাতীয় কংগ্ৰেছে যি দৃঢ় স্থিতি গ্ৰহণ কৰিলে এই দৃঢ় স্থিতিত ব্ৰিটিছ চৰকাৰে সেও হ'ল আৰু সেও হৈ বংগদেশক পুনৰ একত্ৰিতকৰণ কৰে। 1911 চনত 22 ডিচেম্বৰ তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অভিষেকত ঘোষণা মৰ্মে বংগদেশক পুনৰ একত্ৰিতকৰণ কৰা হয়। এইটো খুবেই গুৰুত্বপূৰ্ণ যে কিমান তাৰিখে বংগদেশক একত্ৰীকৰণ কৰাৰ ঘোষণা কৰা হৈছিলে যে 1911 চনৰ 12 ডিচেম্বৰ তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অভিষেকত অনুষ্ঠানত বংগদেশক পুনৰ একত্ৰীকৰণ কৰা হয় আৰু এই ঘোষণা কৰে। বংগদেশক পুনৰ একত্ৰীকৰণে 7 বছৰীয়া স্বদেশী আন্দোলনৰ সমাপ্তি ঘটে। যেতিয়া বংগদেশক পুনৰ একত্ৰীকৰণ কৰা হ'ল, একত্ৰীকৰণ কৰাৰ পিছত এই স্বদেশী আন্দোলনৰ সমাপ্তি ঘটে। আৰু এই স্বদেশী আন্দোলনৰ সমাপ্তিয়ে ভাৰতীয়সকলৰ জয় আৰু ব্ৰিটিছসকলৰ পৰাজয় এই কথাটো প্ৰতিপন্ন হৈছিলে। 1911 চনৰ 12 ডিচেম্বৰত তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অভিষেকৰ অনুষ্ঠানত ঘোষণা মৰ্মে বংগদেশক পুনৰ একত্ৰীকৰণ কৰাৰ লগতে আৰু 3টা ঘোষণা কৰা হৈছিলে। তাৰ 1 নম্বৰতে আছিলে ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয়। অসম মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত হয় আৰু অসমৰ ৰাজধানী শ্বিলঙৰ পৰা পুনৰ শ্বিলঙলৈ স্থানান্তৰিত কৰা হয়। অৰ্থাৎ ঢাকালৈকে স্থানান্তৰিত কৰিছিলে, ঢাকাৰ পৰা পুনৰ শ্বিলঙলৈ স্থানান্তৰিত কৰা হয়। বংগ বিভাজনৰ জৰিয়তে যি ৰাজধানী ঢাকালৈকে লৈ গৈছিলে এই ঢাকাৰ পৰা পুনৰ শ্বিলঙলৈ স্থানান্তৰিত কৰা হয়। অৰ্থাৎ বংগদেশক পুনৰ একত্ৰিতকৰণ কৰাৰ লগতে ভাৰতবৰ্ষৰ ৰাজধানী দিল্লীলৈকে স্থানান্তৰিত কৰা হয়। অসম মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত হয় আৰু অসমৰ ৰাজধানী ঢাকাৰ পৰা শ্বিলঙলৈ পুনৰ স্থানান্তৰিত কৰা হয়। এই 3টা কথা অতি গুৰুত্বপূৰ্ণ। বংগদেশক পুনৰ একত্ৰীকৰণ কৰা হয় 1911 চনৰ 12 ডিচেম্বৰৰ দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত ঘোষণা মৰ্মে। আৰু সেই ঘোষণাত আন 3টা ঘোষণা কৰা হৈছিলে। তাৰ প্ৰথমটো আছিলে ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয় আৰু অসম মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত হয় আৰু অসমৰ ৰাজধানী পুনৰ ঢাকাৰ পৰা শ্বিলঙলৈ স্থানান্তৰিত কৰা হয়। এইটো প্ৰশ্ন হ'ব পাৰে যে অসমৰ ৰাজধানী ঢাকাৰ পৰা পুনৰ শ্বিলঙলৈ কেতিয়া স্থানান্তৰিত কৰা হয়? 1911 চনৰ 12 ডিচেম্বৰত। ভাৰতবৰ্ষৰ ৰাজধানী কেতিয়া কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয়? 1911 চনৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে। বংগ বিভাজনক কেন্দ্ৰ কৰি ভাৰতীয় জাতীয় কংগ্ৰেছৰ কৰ্মপন্থাৰ পৰিৱৰ্তনৰ সূচনা হৈছিলে। এইটো খুবেই গুৰুত্বপূৰ্ণ যে বংগ বিভাজনক কেন্দ্ৰ কৰি ভাৰতীয় জাতীয় কংগ্ৰেছৰ কৰ্মপন্থাৰ পৰিৱৰ্তনৰ সূচনা হৈছিলে। আৰু জাতীয় কংগ্ৰেছে মনত ধাৰণা গঢ় লৈছিল যে একমাত্ৰ গণসংগ্ৰামৰ মাজেদিহে ভাৰতীয় উন্নতি সম্ভৱ। যেতিয়া 1985 খ্ৰীষ্টাব্দত যেতিয়া জাতীয় কংগ্ৰেছৰ
জন্ম হৈছিলে সেই সময়ত জাতীয় কংগ্ৰেছে ভাৰতীয়সকলৰ উন্নতিৰ বাবে আৰ্থিক আৰু সামাজিক উন্নয়নৰ বাবে ব্ৰিটিছ চৰকাৰৰ লগত সহযোগিতাৰ জৰিয়তে ভাৰতীয়সকলৰ আৰ্থিক আৰু সামাজিক উন্নতি কৰাৰ এই মনোভাৱ পোষণ কৰিছিলে। কিন্তু স্বদেশী আন্দোলনৰ পিছত এই মনোভাৱৰ সলনি হ'বলৈ আৰম্ভ কৰিলে আৰু একমাত্ৰ গণসংগ্ৰামৰ মাজেদিহে ভাৰতীয় উন্নতি সম্ভৱ এই ভাৱনা ধীৰে ধীৰে বা লাহে লাহে গঢ় লৈ উঠিছিলে। প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। প্ৰশ্নৰ উত্তৰসমূহ অতি গুৰুত্বপূৰ্ণ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা এই প্ৰশ্নসমূহ প্ৰস্তুত কৰা হৈছে আৰু পাঠটো যাতে আয়ত্ত কৰিব পাৰে সেইটো লক্ষ্য ৰখা হৈছে। গতিকে প্ৰশ্ন উত্তৰসমূহ অতি গুৰুত্বপূৰ্ণ হ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকলে অতি মনোযোগেৰে এই পাঠটি চোৱাটো প্ৰয়োজন। বংগদেশৰ একত্ৰীকৰণ কেতিয়া হৈছিল? 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে বংগদেশক পুনৰ একত্ৰীকৰণ কৰা হয়। স্বদেশী আন্দোলনৰ কেতিয়া সমাপ্ত হয়? 1911 খ্ৰীষ্টাব্দত বংগদেশক পুনৰ একত্ৰীকৰণৰ ইংৰাজ চৰকাৰে গ্ৰহণ কৰাৰ সিদ্ধান্তৰ পিছত 7 বছৰীয়া স্বদেশী আন্দোলনৰ সমাপ্ত হয়। ভাৰতবৰ্ষৰ ৰাজধানী কেতিয়া কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয়? 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে বংগদেশক পুনৰ একত্ৰীকৰণৰ লগতে ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয়। অসম প্ৰদেশৰ ৰাজধানী শ্বিলঙলৈ পুনৰ কেতিয়া স্থানান্তৰিত কৰা হয়? 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে বংগদেশক পুনৰ একত্ৰীকৰণ কৰাৰ লগতে ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হয় আৰু অসম প্ৰদেশৰ ৰাজধানী ঢাকাৰ পৰা শ্বিলঙলৈ পুনৰ স্থানান্তৰিত কৰা হয়। অৰ্থাৎ আমি এই ওপৰৰ প্ৰশ্নকেইটাৰ পৰা এটা কথা আমি গম পালো যে বা মনত ৰাখিব লাগে যে 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত বংগদেশক পুনৰ একত্ৰীকৰণৰ ঘোষণা কৰাৰ লগতে আৰু তিনিটা ঘোষণা কৰা হৈছিলে। সেইকেইটা হৈছে ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা, অসমক মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত কৰা আৰু অসমৰ ৰাজধানী পুনৰ শ্বিলঙলৈ স্থানান্তৰিত কৰা। অৰ্থাৎ যি বংগ বিভাজনৰ ফলত অসমৰ ৰাজধানী ঢাকালৈ স্থানান্তৰিত কৰা হৈছিলে, ঢাকাৰ পৰা পুনৰ শ্বিলঙলৈ স্থানান্তৰিত কৰা। এই মুঠ 4টা ঘোষণা কৰিছিলে। প্ৰথমটো হৈছে বংগদেশক পুনৰ একত্ৰীকৰণ কৰা, দ্বিতীয়টো হৈছে ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা, আৰু তৃতীয়টো হৈছে অসমৰ মুখ্য আয়ুক্তৰ তলতীয়া প্ৰদেশত পৰিণত কৰা, আৰু চতুৰ্থটো হৈছে অসম প্ৰদেশৰ ৰাজধানী ঢাকাৰ পৰা শ্বিলঙলৈ পুনৰ স্থানান্তৰিত কৰা। এই 4টা ঘোষণা কৰা হৈছিলে 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত দিল্লীত অনুষ্ঠিত ৰাজ অভিষেক অনুষ্ঠানত। তাৰ পিছৰ প্ৰশ্ন দিছে স্বদেশী আন্দোলনৰ সময়ছোৱাত জাতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰুদ্ধে কি ভূমিকা পালন কৰিছিল সংক্ষেপে আলোচনা কৰা। জাতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰুদ্ধে সমগ্ৰ ভাৰতবৰ্ষত জনমত গঠন কৰি বংগ বিভাজনৰ তীব্ৰ প্ৰতিবাদ কৰিছিলে। অৰ্থাৎ যদিও বংগ বিভাজনক কেন্দ্ৰ কৰি বংগদেশত স্বদেশী আন্দোলন গঢ়ি উঠিছিলে, কিন্তু জাতীয় কংগ্ৰেছৰ জৰিয়তে সমগ্ৰ ভাৰতবৰ্ষত বংগ বিভাজনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি ভাৰতবৰ্ষত জনমত গঠন কৰিছিলে। 1903 খ্ৰীষ্টাব্দত লালমোহন ঘোষৰ পৌৰোহিত্যত মাদ্ৰাজত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ 49তম অধিৱেশনত চৰকাৰক বংগ বিভাজনৰ পৰিকল্পনা ত্যাগ কৰিবলৈ সকীয়াই দিছিলে, কিন্তু চৰকাৰে ইয়াত অলপো গুৰুত্ব দিয়া নাছিলে। ইয়াৰ পিছত জাতীয় কংগ্ৰেছৰ প্ৰতিনিধি হিচাপে লালা লাজপত ৰায় আৰু গোপাল কৃষ্ণ গোখলে লণ্ডনত উপস্থিত হৈ প্ৰস্তাৱিত বংগভংগ আঁচনি ত্যাগ কৰিবলৈ চৰকাৰক আবেদন জনাইছিলে আৰু লগতে বংগবাসীৰ স্বাক্ষৰ সহ যুগুতোৱা এখন প্ৰতিবাদী আবেদন
তেওঁলোকে ভাৰতৰ সচিবৰ হাতত অৰ্পণ কৰিছিলে। কিন্তু ব্ৰিটিছ চৰকাৰে ভাৰতবাসীৰ এই আপত্তিক গুৰুত্ব নিদি বংগ বিভাজন কাৰ্যকৰী কৰাত জাতীয় কংগ্ৰেছে বংগভংগৰ বিৰুদ্ধে দৃঢ় স্থিতি গ্ৰহণ কৰিবলৈ সাজু হৈছিলে। আৰু জাতীয় কংগ্ৰেছৰ জৰিয়তে যে সমগ্ৰ ভাৰতবৰ্ষত বংগ বিভাজনৰ তীব্ৰ প্ৰতিবাদ কৰিছিলে, ভাৰতবৰ্ষত জনমত গঠন কৰিছিলে, ইয়াৰ ফলত ব্ৰিটিছ চৰকাৰে বংগদেশক পুনৰ একত্ৰীকৰণ কৰিবলৈ বাধ্য হৈছিলে আৰু 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰত বংগদেশক পুনৰ একত্ৰীকৰণ কৰা হয়। বংগ বিভাজনক কেন্দ্ৰ কৰি ভাৰতবৰ্ষৰ জাতীয় কংগ্ৰেছৰ কৰ্মপন্থা পৰিৱৰ্তনৰ সূচনা হৈছিলে। অৰ্থাৎ বংগ বিভাজনক কেন্দ্ৰ কৰি ভাৰতৰ জাতীয় কংগ্ৰেছৰ যি পূৰ্বৰ কৰ্মপন্থা আছিলে, সেই পূৰ্বৰ কৰ্মপন্থাৰ সলনি বা পৰিৱৰ্তনৰ সূচনা আৰম্ভ হৈছিলে। অৰ্থাৎ 1885 খ্ৰীষ্টাব্দত যেতিয়া জাতীয় কংগ্ৰেছৰ জন্ম হৈছিলে, এই জন্মৰ সময়ত জাতীয় কংগ্ৰেছে ভাৰতীয়সকলৰ আৰ্থিক আৰু সামাজিক উন্নয়নৰ ওপৰত মনোনিৱেশ কৰিছিলে আৰু ভাৰতীয়সকলৰ আৰ্থিক আৰু সামাজিক উন্নয়নৰ বাবে ব্ৰিটিছ চৰকাৰৰ লগত সহযোগিতা কৰাৰ মত পোষণ কৰিছিলে। কিন্তু বংগ বিভাজনক কেন্দ্ৰ কৰি গঢ়ি উঠা স্বদেশী আন্দোলনৰ সময়ৰ পৰা বা বংগ বিভাজনৰ সময়ৰ পৰা জাতীয় কংগ্ৰেছে ভাৰতীয়সকলৰ উন্নয়নৰ বাবে এক গণসংগ্ৰামৰ মাজেদি ভাৰতীয়সকলৰ উন্নতি সম্ভৱ এই মত পোষণ কৰিবলৈ আৰম্ভ কৰিছিলে আৰু এই ভাৱনা ভাৰতীয় জাতীয় কংগ্ৰেছত গঢ় লৈ উঠিছিলে। আমাৰ প্ৰশ্ন উত্তৰ এইখিনিয়ে আছিলে আৰু পাঠটোৰ লগতে আমি প্ৰশ্ন উত্তৰখিনি আলোচনা কৰা হ'ল। ইয়াত যদি কাৰোবাৰ কিবা খোকোজা আছে, কিবা যদি নুবুজা আছে, এইখিনি মোক কমেণ্টত জনালে মই পিছত এইখিনি আকৌ পুনৰ বুজাই দিয়াৰ কাৰণে ব্যৱস্থা কৰা হ'ব। ভিডিঅ' বনাই হওক বা ব্যক্তিগতভাৱে হওক, যেনেকৈ নহওক মই এইখিনি পুনৰ ক্লিয়াৰ কৰি দিয়াৰ ব্যৱস্থা কৰিম। কাৰোবাৰ যদি কিবা খোজা আছে, প্ৰশ্ন আছে, এইখিনি মোক কমেণ্টত জনাব। আৰু প্ৰশ্নখিনি যদি কাৰোবাক প্ৰয়োজন অনুভৱ হয়, তেনেহ'লে মোক কমেণ্টত জনাব, মই বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰা হ'ব। কেডিঅ' টিউটৰিয়েল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰক, শ্বেয়াৰ কৰক আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰক। নমস্কাৰ, আজিলৈকে এইখিনিয়ে মোৰ আছিলে।